মোৰ মনটো এইবছৰহে শান্তি লাগিছে দেই এই মেচিনটো আনি পেলাহি এতিয়া সেই ডাঙৰী বন্ধা খৰচ নাই ডাৱনী খৰচ নাই চাহ ভাতৰ খৰচ নাই টঙালৰ খৰচ নাই মণা মাৰিবলৈ মানুহ বিচাৰ খৰচ নাই নহ'লে কাৰ পকৰ কিমান তেল মাৰি মাৰি থাকিবি কি কৰিম আধায় কৰিলে মাংস দুপেলেটমান ওলাব তাৰ গাত দাৱনি আনিলে ইপাকতো তামোল খাব সিপাকতো চাহ পানী খাব আকৌ সেই জাক মাৰি মাৰি ইদোৱাৰ পৰা সিদোৱাৰ ফৰিং খেদি খেদি ধৰিবগৈ সেইসোপা দাৱনী লগাই কৰবাত ভালেই হলে মেচিনটো আহি ওলালেহি হল বুজাই কুজাই কবলৈ কি আছে ধান দোকেল এৰিলো লোকেল চালানী কাম নাই কই চা লোকেল লোকেল বুলি ফটো নামাৰিবি হাজিৰা কৰি ধান দাবলৈও গোন্ধ লাগিব নহয় আহৈ কথা মাতি যাব পাৰ ধান হে ইনে ইনে হাজিৰা খাবলৈ আহ মই দলিলত চহী কৰাই লোৱা নাছিলো নহয় কোৱা তোৰ নিচিনা মানুহৰ লগত দলিলত চহী কৰাই লোৱাই ভাল নহলে তোৰ কথাৰ কাম নাই তই এতিয়া যেনিবা ধান দাবলে তই মেচিনটো লগালি তই ৰোৱা দিনত কি কৰিবি হা তেতিয়াহে চাও অ ৰোৱা মেচিনো ওলাব ৰোৱা মেচিনো ওলাব আহি যাব এটা ফোন কলৰ কথা হে কথা কবলৈ আহিলা মাৰি থাকিলে নহয় পমিয়ে ধানকেইটা দাওগে হাজিৰাটো পৰিব যা যোৱা নাই তোৰ নিচিনা মানুহ নকবী বাইদেউ কি হল কণীহঁতৰ ঘৰলৈ কৈছিলো সেইটো কিহৰ মেচিন আনিলে দেখিছে নহয় দেখিছো ধান দাবলৈ মোক সেই তাহানি যুগতে শাওণমুহীয়ে কৈ থলে হয় নে মোৰ ধানকেইডাল দাই দিবি তোকে দায়িত্ব দিলো ময়ো আৰু চব আহে মোৰ ওচৰলৈ বোলে সেই ধানকেইটা দাই দিবি মই নোৱাৰো নোৱাৰো কোনো অকণি দাবলৈ আছে তাৰপিছত এতিয়া যেতিয়া আহিলো মেচিনটো লগাই দিলে নহয় হেৰি নহয় কি হল দাই বন্ধু এইখিনিতা আছে যোৱাই নাই নেকি নাই যোৱা তুমি কিবা কিবি দুটামান লগাই থৈ আহাগে যোৱা ঠিক কথা কৈছে হে যেন কুকুৰ তেন টাঙৰ

সৰুতে <laughs> পইচা পাতি লেনদেনটো অকণমান এতিয়া দহ বিঘা মান ডালা হয় নে ডালো তোমাৰো এতিয়ালৈকে নিদিয়ে নিদিয়ে সেইবোৰ সেইবোৰ চিষ্টেমে নাই চাহ ভাত নাই মই ধান দাই থৈছো নহয় মোক একোৱে নিদিয়েহি তাৰ মূল এখনো নিদিয়েহি এতিয়া আৰু এবিহ মানৰ পইচাটো পাবা বন মই পইচা নিদিয়ে নেকি নকওঁ খালি তোমাৰ দেউতা মোৰ লগৰ কাৰণেহে মই কথাষাৰ কৈ থলো নহয় এতিয়া মই পইচাটো পাম নে নাপাম দিয়া উঠাই দিয়া খালি বহুত পইচা পাতিলে বেয়া বাকী তোমাৰ কথা দেই মই যাওঁ এই কমি ঘৰৰ মানে ধান কেইটামান দাবলৈ আছে মই দামগে দেই বাৰু মই বুজি পালো আপুনি লগাই দিয়া নাই কি হ'ল হয়নে সেই গাড়ীখন ৰখাই দিলা যে মেচিনটো ৰখাই দিলা যে কি হল মেচিনটো ৰখাই দিলা মানে আমি এতিয়া দহ বিঘা মান ৱালো সেইটো আপুনি পেমেণ্ট কৰক এতিয়া তেল আনিবলৈ পইচা লাগে একদম শুনিবলৈ ৰ'বলৈ সময় নাই অহনীৰ পৰা কৰিবলৈ যায় খা বাপেকে মোৰ এতিয়া ইফালেও নহ'লে সিফালেও নহ'লে কি খবৰ এতিয়া মোৰ ধানকেইডাল বাৰু বৰফালে বতৰো বেয়া কৰিছে বৰষুণ দিবলৈ হ'লে ধান পৰিব মই বাপেকে ৰঙলা ওচৰলৈকে যাওঁগৈ অকণীয়ে ৰমলাক ভালকেই চিনি পাইছে এতিয়া পিছে ড্ৰাইভাৰটোৱে মোৰ কথা শুনিলে বুলিহে কমি মৰিলেহে বগীকো পালো বাৰু ভাগ্যখন ইমানো বেয়া নহয় ঐ ৰমলা শুনিচোন নাই অ বোলো কথা এটা হ'ল নহয় সেইটোলৈ মই তামোল এখনি লৈ আনিছো আমি দুপৰ ঘৰ তামোল নাখাওঁ আমি তামোল খাবলৈ নোপোৱা নহয় তই যি বাটে আহিছ তই সেই বাটে উভতি যা ঐ ৰমলা বৰ ডাঙৰ কথা এটা হ'ল নহয় এই কথাটো ড্ৰাইভাৰটোৱে এৰি থৈ গুচি গলো মই কৈছিলো তাই তোক চালানীয়ে দিগদাৰ মই যদি এতিয়া তোৰ ঘৰত গাবলে যাব লাগে তেতিয়া মোক তই পাঁচশ কে খি আকৌ দিম ৰমলা দিম দিম পাঁচশ টকা লগতে খোৱা বোৱাও দিম তই চিন্তা নকৰিবি সেইবোৰ মোৰ ঘৰত কাম কৰিলে তই একো চিন্তা নকৰিবি খোৱা বোৱাটো জানই আকৌ কেনেকে মাইটী যদি বই দহ মিনিটত তোৰ ঘৰ পাই আছো মই থৈ যাওঁ বৈ আহিবি এজনী ধৰোগৈ মই তোৰ কথা চাওক তোৰ ঘৰত মই সুস্থি কৰি কৰি যাম এদিনত এডোৱাৰহে যাম